Hi dosto, welcome to my channel JK. আজি আমি এনেকুৱা জেগাত যাইছোঁ, জেগাটো নামটো আপোনালোকক ক'ম বাৰু, কি জেগাত যাওঁ, কি কৰোঁ, কি নকৰোঁ, চাই থাকিব আপোনালোকে ব্লগটো, আপোনালোকে চাই থাকক। আমি এতিয়া গৈছোঁ ৰাস্তাটো চাওক না, ৰাস্তাটো চাওক, এনেকুৱা ৰাস্তাৰে আমি আহিছোঁ। আমি এতিয়া বৰ্তমান ৰঙিয়াই পাম এইবিলাক ৰাস্তাৰে। একদম বেয়া ৰাস্তা, এয়া চাওক খাকো ৰাস্তা নাই মানে, এইটো পাৰ হ'ব লাগিব। আমি বিৰাট কষ্ট হৈছে দেই। আহিয়ে পালোঁ এতিয়া বৰ্তমান ইয়াতে বাইকখন ৰাখিলোঁ। তাৰপিছত এইটো ৰাস্তা মাথাউৰি একদম বেয়া ৰাস্তা, গা চা একদম লেতেৰা হৈ গৈছে। তাৰপিছত এতিয়া আমি এইবিলাক এই নদীত আমি এটা বেলেগ পদ্ধতিতে এটা মাছ মাৰিম, যাদুৰ খেলা, একদম যাদু বুলি ক'ব লাগিব। মাছটো কেনেকুৱাকৈ মাছ মাৰিম আপোনালোকে চাই থাকক, মাছটো চাই থাকি আপোনালোকে মাছ পোৱা যাব না। বিৰি জানি আছে নেকি? মাছ মৰা মানুহ বিৰি খাবই দিছিল, সেইটো কথা। এইটো আমাৰ আধিয়াপাৰা নদীটোৱে, ইয়াতে ৰঙিয়া আহি পালোঁ আমি। এইটো এতিয়া ৰঙিয়াই বা মলাপাগত গ'লে জালখন কিমান ডাঙৰ চাওঁ, সৰু জাল, সৰু মন্ত্ৰ এটা মাতি দি মাছ আহি যাব। চাওঁ কি হয়, মাছ মাৰিছোঁ আইনে নাই। আহি গ'ল, আপোনালোকক দেখাম কিমান মাছ পায়, কিমান আহিছে বৰ্তমান। এতিয়া তাতে এৰি আছোঁ, মই যাব নোৱাৰোঁ। জেগাখিনি চাওকচোন আপোনালোকে, কেনেকুৱা জেগা, একদম থিয় কৰি। বয়া ব্যৱহাৰ কৰিম নে দুটোই দি দিম। জালৰ ওপৰত দিব এতিয়া এটা দুটো
আমি এইসব দিকটা আহিব এটি চাওক না কিমান ডাঙৰ আনিমে গম পায় দেখাত সৰু কিন্তু এইটো বহুত ডাঙৰ